Hey guys, নতুন একটা ভিডিওলৈ স্বাগতম জানাইছো মৰমৰ বন্ধু-বান্ধৱলৈ যেতিয়া আজি আমি যেতিয়া মঙ্গলদৈৰ পৰা ডাইৰেক্টলি যাবলৈ চেষ্টা কৰিম ডেকেজুলি আৰু জেকেজুলি যোৱাৰ আগতে কিবা এটা ভিউ দেখাবলৈ চেষ্টা কৰিম যেতিয়া আমি অলৰেডি দলগাঁও আহি পাই গৈছো দলগাঁও পৰা পৰা ভিউ দেখাবলৈ চেষ্টা কৰিম যেতিয়া দলগাঁও এটা বহুত ডাঙৰ মন্দিৰ আছে আৰু ইয়াৰ পিছত আমি ডাইৰেক্টলি ওৰাং গৈ পিনে আৰু এটা মন্দিৰ আছে পুৰা ভিউ চাব পাৰিব আজি ভিডিওটো বহুত ধামাকা হ'বলৈ গৈ আছে পুৰা চাব লাষ্টলৈকে বেলেগ মজা লাগিব চাওক না কিমান সুন্দর মানে ভিউ ইয়ার মানে কি কম আর পুরো সাক ভিডিও বেলেগ এনজয় মুভমেন্ট লব পারিব সাক ইমান ধুনিয়া মন্দির আমি এতিয়া ডাইরেক্টলি যেহেতু দলগাঁও পৰা যি আমাৰ ভিতৰ ফালে যাব লাগে কপাটি হৈ পিনে এইফালে আমি যাবলৈ চেষ্টা কৰি আছোঁ যিহেতু চাক এইফালে ৰাস্তাখন ইমানেই ধুনীয়া মানে ফ'ৰ লাইনৰ ধৰে মানে পুৰা বহল আৰু পুৰা সুন্দৰভাৱে আমি যাবলৈ পাৰিছোঁ আৰু যিহেতু আগফালে যিহেতু চাব পাৰিব ভিউটো কিমান ধুনীয়া ভিউ আহে আপোনালোকে চাই থ লাষ্টলৈকে ভিডিঅ'টো পুৰা বেলেগ হ'বলৈ গৈ আছে আজি ভিডিঅ'টো সেই গাছ ফাইনেলি যিহেতু যে আপোনালোকে দলংখন বা নদীখন চাই আছে এইখন দলঙৰ নাম কি আপোনালোকে কমেণ্ট বক্সত কমেণ্ট কৰি জনাব যিহেতু শিলগুৰি পোৱাৰ আগ মুহূৰ্তত যি দলংখন আছে এইখন দলঙেই হয় আৰু যিহেতু কমেণ্ট বক্সত কমেণ্ট কৰিব হেৰি গৈছে ফাইনেলি আপোনালোকে চাব পাৰিছে যিহেতু ধৰক ইমান মানে কি ক'ব বানপানী হৈ গৈছে এইফালে পুৰা মানে শিলগুৰি অকণমান ঠাই মানে বহুত বেয়া হৈ গৈছে যিহেতু আপোনালোকে স্কুলত যাব পাৰিছে যিহেতু বানপানী হ'লে মানে কি হ'ব আৰু অৱস্থা চাওক না মানে ক'বলৈ মানে ভাষা নাই যিহেতু এই গাড়ীখনৰ পৰা চকাখন পৰা দাবি যায় আৰু মানে ইমান পানী হৈছে পুখুৰী বা খাল এনেকুৱা ধৰণৰ হৈ গৈছে আৰু যিহেতু সেই ছাইডফালৰ পৰা এই পূব ছাইডৰ ফালে পুৰা ফ'ৰ লাইন হৈ আছে এইফালে যিহেতু লাহে লাহে হ'ব আৰু যিহেতু বাৰিষাৰ দিনত আপোনালোকে এইফালে আহিলে মানে অকণমান কষ্ট হ'ব এইখিনি ঠাইতে যদি আপোনালোকে যদি দলগাঁও ভিতৰ ফালে আহে তেওঁলোকে অকণমান প্ৰব্লেমত পৰিব পাৰে যিহেতু সেই চাক ইমান মানে বেয়া হৈছে ক'বলৈ নাই আৰু যিহেতু চাই থাকক আৰু এনেকুৱা ধৰণৰ ভিডিঅ'কেইটা পাই থাকিব যিহেতু আগলৈ আৰু কি হয় আপোনালোকে পূৰা দেখাবলৈ চেষ্টা কৰিম চাই থাকক এমদাস ব্লগত পূৰা লাষ্টলৈকে যদি এমদাস ব্লগত যদি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি উৎসাহ দিয়ক যাতে আমি নতুন নতুন ভিডিঅ' দিব পাৰোঁ আপোনালোকক মনোৰঞ্জন দিব পাৰোঁ যিহেতু পুৰা ধামাকা বৰষুণ আহি গ'ল সেইকাৰণে আমি যাব পৰা নাই যিহেতু দোকানৰ ওচৰত ৰখি আছোঁ যিহেতু আমাৰ ভেনী আহিছে এতিয়া আমাক ল'বৰ কাৰণে যিহেতু আমি ভেনী ঘৰত যাব লাগিব ভেনী ঘৰত থাকি পিনে যিহেতু মৰ্ণিঙত ওলাই যাব লাগিব বৰষুণৰ কাৰণে ওলাই যাব নোৱাৰিম আপোনালোকে চাবই পাৰিছে যিহেতু স্কুলত চাব আপোনালোকে যিহেতু ইমান বৰষুণ পৰিছে না এতিয়া মানে আমাৰ ঘৰত যোৱা প্ৰব্লেম হৈ যাব যিহেতু আমি ভাবিছোঁ ইয়াত আমাৰ এটা ৰিলেটিভ আছে ঘৰ আৰু সেইখন ঘৰত আমি আজি থাকি পিনে যিহেতু মৰ্ণিঙত ওলাই যাওঁ সেই ইমান তাৰমানে পুৰা তুফান আৰু লগতে বতাহ মাৰিছে আৰু লগতে পুৰা ধামাকা বৰষুণ আৰু যিহেতু দোকান এটা খোলা আছে ইয়াতে যিহেতু বস্তু কেইটামান লৈ গ'লোঁ ঘৰত যাব পৰা নাই যিহেতু বহুত বন্ধাৰা পৰা বৰষুণ আহি গৈছে আৰু বিশেষকৈ আমি ইয়াতে বাইকখন আজি পাৰ্কিং কৰিছোঁ যিহেতু বেলেগ ঘৰত আছিলোঁ আৰু যিহেতু এইখন ঘৰত মানে কাম চলি আছে চিলিঙৰ কাম দেখাই দিওঁ আপোনালোকক যিহেতু মোৰ ফ্ৰেণ্ডে কৰি আছে যিহেতু মই আগত কৰি আছিলোঁ মাজত এৰি দিছোঁ এৰি দিয়াৰ মানে পিছত মানে আৰু ই কৰিব পৰা নাই যদি আপোনালোকে ভাবি আছে এনেকুৱা চিলিং হল চিলিং বা টু বাই টু এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ ডিজাইন আছে আমাৰ হাতত যদি আপোনালোকে ভাবিছে যদি ঘৰৰ কামখিনি কৰাব তেনেহ'লে আপোনালোকে যিটো নম্বৰ স্ক্ৰীণত আহি আছে সেইখন নম্বৰত আপোনালোকে যোগাযোগ কৰিব পৰা যিকোনো মানে অনলাইন যোগেদি আপোনালোকে কি ডিজাইন লাগে সেই এনেকুৱা চেমটো চেম বনাই দিব আৰু আপোনালোকে এইটো নম্বৰত যোগাযোগ কৰিবলৈ আশা আছে যিহেতু স্ক্ৰীণত চায়েই আছে আপোনালোকৰ নম্বৰটো আৰু যিহেতু আমি পূৰা ভিউ আপোনালোকে দেখাই আছোঁ হেৰি গৈছে ফাইনেলি যিহেতু আমি ওৰাং চেণ্টাৰ যিটো আছে চেণ্টাৰটো পাৰ হৈ আছোঁ আৰু যিহেতু ইয়াতে মানে আমাৰ মানে ছিগনেল যিটো আছে ছিগনেলটো মানি পিনে পিছত চলিব লাগিব যিহেতু ইয়াতে চাৰিআলি হয় আৰু লগতে যদি ছিগনেল অমান্য কৰে তেতিয়াহ'লে ফাইন ভৰিব লগা হ'ব যিহেতু যিকোনো সময়তে আপোনালোকে জৰিমনা ভৰিব লাগিব লগতে হেলমেট আৰু যদি চাৰিচকা চলে তেনেহ'লে ছিট বেল্ট ইউজ কৰিব আৰু লগতে যি ওৰাং আহি আছে থানাখন আছে সেইখন থানা হয় আৰু বিশেষকৈ আমি পূৰা ভিউ দেখাবলৈ চেষ্টা কৰিম এতিয়া যি আমাৰ আল্টিমেট মানে কি ক'ব ইমান ধুনীয়া মন্দিৰখন চাওক না আপোনালোকে ওৰাং
হেগাইস ফাইনালি যদি আপোনালোকে ঢেকেজুলি পৰা যদি গুৱাহাটী রাইড কৰে তেনহলে ধৰকনা যি ওৰাং আছে ওৰাং থানাখন পোৱাৰ আগতে এটা মন্দিৰ আছে ৰাইট সাইডত আৰু সেইখন মন্দিৰ অকমান আপোনালোকে চাই যাব বেলেগ এটা সুন্দৰ এটা অনুভৱ লব পাৰিব বুলি আশা আছে আপোনালোকৰ ওপৰত আৰু পুৰা ভিউ আপোনালোকে দেখাবলৈ পৰা নাই যেতিয়া ভিতৰৰ ভিউখিনি আপোনালোক নেক্সট ভিডিঅ'ত যদি আমি এইফালে যাওঁ নেক্সট টাইম তেনহলে আপোনালোকে সুন্দৰকৈ পুৰা ভিউ দেখাবলৈ চেষ্টা কৰিম যিহেতু আপোনালোকে মন্দিৰখন চাই পিনে কেনেকুৱা লাগিছে যদি ভাল লাগিছে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব বুলি আশা আছে এমদাস ব্লগটো আপোনালোকক মৰম আশীৰ্বাদ ভালপোৱা দি থাকিব জানো নতুন এটা ভিডিঅ'লৈ লগ পাম বুলি আশা আছে আপোনালোকৰ।